আজি ওলাইছোঁ মটক বিহু নাচিবৰ কাৰণে। আৰু মটক বিহু হৈছে বেংমৰা ৰাজ্য, বেংমৰা ৰাজ্য চিনি পোৱা নাই ন? আগতে তিনিচুকীয়াখনৰ নামেই হৈছে বেংমৰা। আমি ইয়াৰ পালোহি আৰু বৰষুণ দি দিলে, আৰু বৰষুণ ইয়াৰ পিছত আমি নাচিবৰ কাৰণে আহিলোঁ আৰু গছৰ তলতে। আজ 56খন গাঁৱৰ বিহুতলি আহিছে আৰু গোটেইখিনি এনেকৈ নাম লিখিছে কোনখন কি গাঁও। আৰু এইটো হৈছে নপুখুৰী, আৰু নটা পুখুৰী আছে কাৰণে নপুখুৰী বুলি কয়। ইমান ডাঙৰ পুখুৰী, পাৰটোত অকণমানি জেগা খালি নাই, গোটেই পাৰটোতে মানুহ মানুহ অকল মানুহ। আৰু ইয়াৰ কেখাই কেখাই অকল বিহু নচা হৈছে। প্ৰতিখন গাঁৱৰ যিমান নাচনি আছে চবেই নিজৰ দলটো হৈছে বিহু নাচিছে। মটক বিহু চাবৰ কাৰণে জনপ্ৰিয় ইউটিউবাৰ আৰু এক্টৰসকলকো নিমন্ত্ৰণ কৰি অনা হৈছে আৰু সেইখিনিতো চাইছে। ইয়াৰ ঘূৰি ফুৰি একদম নাচি পিনি একদম ভাগৰ লাগিলে আৰু ভোকো লাগিলে, সেইকাৰণে পেট পূজা কৰি এতিয়া যেনেকৈ গছৰ তললৈ এটা এটা গোপকৈ নাচিছে, তেনেকৈ প্ৰতিখন গাঁৱতে আমাৰ এখন এখন বিহু খোলা আছে আৰু তেনেকৈ আমি নাচোঁ। আমাৰ গাঁৱত যেনেকৈ বেলেগৰ গাঁৱৰ ল'ৰা আহি পিনি যেনেকৈ আমাক নচুৱায় বিহুটোত, আৰু ইয়াতো তেনেকৈ নচুৱাব আহি চাবৰ কাৰণে ইমান মানুহ আহিছে। মানে বতৰ বেয়া ভাবিছিলোঁ মানুহ নাহিব, কিন্তু বহুত মানুহ আছে, ছাতিলে হ'লেও চাইছে। মানে মটকৰ যিমান নিয়ম নীতি আছে ইয়াত সকলো কৰা হয় আৰু এতিয়াই হুঁচৰি গাইছে। আৰু ইয়াত ঢোলটো চাই অকণমান বেলেগ হয়, নৰ্মেল ঢোলতকৈ অকণমান বেলেগ আমাৰ ঢোলটো। বিদুবাই টিমটো বাহঁতৰ লগ পালোঁ আৰু ফটো মাৰিবলৈ ওলালোঁ, ভিডিঅ' বনি থাকিলে। আৰু এইফালে নাচি আছে যে স্ক্ৰীণত, সেইটো কলাবহী নাচ বুলি কয় দেই। গছৰ তলত নাচি থকা যিমানটা দল আছিলে গোটেইখিনি তাতে একেলগত নচা হ'ব। আৰু এইফালে চাওক একেলগে অকল নাচো নাচোকৈ আছে মানে। আৰু এইফালে পাখি পাই সুধিলোঁ কেনেকুৱা লাগিছে আমাৰ ইয়াত আহি পিনি। এইফালে চুমিবা আৰু কেকেটাক পূৰা সোমাই দিছোঁ আৰু যিটি কথা কৈ পিনি, এনেই কৈছোঁ আকৌ দেই। এতিয়া গোটেইখিনি নাচনীৰে ফটো মাৰ ব্যস্ত আৰু জনপ্ৰিয় ইউটিউবাৰ এক্টৰসকল সবফালেতো ফটো মাৰিবই ন যেনে হ'লেও। মই মোৰ লাষ্টটো সামৰি ভঙা মোবাইলটো ৰিয়েলটো ভিডিঅ' কৰোঁ বুলি। মই হৈছোঁ মটক চালে আৰু মোৰ নিজকে মটক বুলি পৰিচয় দি পিনি বহুত ভাল লাগে। আৰু ইয়াতকৈ বেছি কৈ ভাল লাগে যে মই মটক ৰজা বংশৰ বুলি কৈ পিনি। আপোনালোকে এইটো জানেনে, আহোমসকলকো আগতে মটকসকল অসমত আহি বাস কৰিছিলে। আহোমসকল মানে নাচিলে মানে গোটেই বোকা হৈ গ'ল, ভৰি চৰি ধুই পিনি এতিয়া ঘৰলৈ কাৰণে ওলাইছোঁ। আৰু যাৰ যাৰ মানে নাচি হেপাহ নপলে হ'লে একদম বাছত যাওঁতে পূৰা মানে নাচি নাচি গৈছে। মানে আজিৰ ভিতৰত ইমানে আৰু, কেনেকুৱা লাগিছে ক'বা।